2019 চনৰ মাৰ্চ মাহ এই সময়ত বৰ্তমান 1,50,000তকৈ অধিক পদৰ অনলাইন আবেদন লৈ থকা হৈছে য'ত আছে 8 পাছৰ কাৰণে পোষ্ট 10 পাছৰ কাৰণে আছে 12ৰ কাৰণে আছে গ্ৰেজুৱেটৰ কাৰণে আছে সকলোৰে কাৰণে আছে আৰু আমাৰ অসমৰ সকলোৱে ইয়াতে এপ্লাই কৰিব পাৰিব তো এই 1,50,000 পদৰ বিষয়ে বহুতে ইতিমধ্যে গম পাইছে তো ইয়াতে মই আপোনালোকক পুনৰ এইখিনি কথা মনত পেলাই দিব বিচাৰিছো যিসকল বন্ধু বান্ধৱে এতিয়ালৈকে খবৰ পোৱা নাই তেওঁলোকলৈকে এই ভিডিঅটো শ্বেয়াৰ কৰি দিয়ক যাতে তেওঁলোকেও গম পায় আৰু এপ্লাই কৰাৰ সুযোগ কণনে হেৰুৱাই তো এইটো এটা সোণালী সুযোগ বুলি মই এটা কাৰণতে আপোনালোকক কৈছো কাৰণ এনেকুৱাকৈ একেলগে ইমানখিনি পোষ্ট অহাৰ ৰেকৰ্ড হয়তো এতিয়ালৈকে আমাৰ ভাৰতবৰ্ষৰ ইতিহাসত নাই তো আমি এফালৰ পৰা পোষ্টবোৰ চাই যাম কম সময়ৰ ভিতৰতে চাম একমাত্ৰ ইণ্ডিয়ান ৰেলৱেতে আছে মুঠ 1,42,648টা পোষ্ট ইয়াৰে NTPC যিটো কোৱা হয় নন টেকনিক্যাল পপুলাৰ কেটেগৰী ইয়াৰ কাৰণে মুঠ পোষ্ট আছে 35,277টা আৰু আমাৰ গুৱাহাটীত প্ৰায় 850 পদ আছে যিয়ে অসমৰ বাহিৰলৈ গৈ চাকৰি কৰিব নিবিচাৰে তেওঁলোকেও যদি হাৰ্ড ষ্টাডি কৰে তেনেহলে অসমতে চাকৰি কৰাৰ সুযোগ পাব ৰেলৱেত ইয়াৰ কাৰণে গ্ৰেজুৱেচন কৰা অথবা 10+2 হলে হয় অৰ্থাৎ হায়াৰ সেকেন্ডাৰী পাছ যদিও আপুনি এপ্লাই কৰিব পাৰিব 31 মাৰ্চৰ আগত ইয়াতে এপ্লাই কৰিব লাগিব 500 টকা আৰু 250 টকা হৈছে এপ্লিকেশন ফি ৰেলৱেৰ ফালৰ পৰা 2 নম্বৰ ভেকেন্সিটো আহিছে পেৰামেডিকেল ষ্টাফৰ 937টা পোষ্ট আছে য'ত ডিপ্লোমা BSc BA PG ডিপ্লোমা MSc বা বি ফাৰ্ম ডি ফাৰ্ম এনেকুৱা ধৰণৰ কোৰ্স কৰা বন্ধু বান্ধৱীসকলৰ কাৰণে পোষ্ট আছে 2 এপ্ৰিলৰ আগতে ইয়াতে এপ্লাই কৰিব লাগিব এপ্লিকেশন ফিছটো একে নিচিনাই ৰেলৱেৰ অন্য এটি ভেকেন্সি আছে মিনিষ্ট্ৰিয়েল তথা আইসোলেটেড কেটেগৰী 1665টা মুঠ পোষ্ট আছে য'ত আছে 12 পাছৰ কাৰণে পোষ্ট বিটেকৰ কাৰণে ডিপ্লোমা গ্ৰেজুৱেট PG ষ্টেনোগ্ৰাফাৰ এওঁলোকৰ কাৰণে পোষ্ট আছে 7 এপ্ৰিলৰ আগত আপোনালোকে এপ্লাই কৰিব লাগিব এপ্লিকেশন ফি একে নিচিনাই আৰু লাষ্ট এটা ভেকেন্সি আছে আটাইতকৈ ডাঙৰ ভেকেন্সি যেটো হৈছে ৰেলৱেৰ ফালৰ পৰা গ্ৰুপ ডিৰ ভেকেন্সি বহুতে বিশ্বাসে কৰিব খোজা নাছিলে বহুতে কমেন্ট কৰি গালি পাৰিছে যে ইমান ভেকেন্সি নাহে মিছা কথা কৈছা ইউটিউবত এইটো মিছা কথা নহয় এইটো অফিচিয়েল ওয়েবসাইটত আপোনালোকে চেক কৰিব পাৰে 1,03,769টা পোষ্ট আছে য'ত মাথো 10 পাছ যদিও আপুনি এপ্লাই কৰিব পাৰে ITI থাকিলে যথেষ্ট ভাল কথা প্ৰিফাৰেন্স আপুনি বেছিকৈ পাব আৰু ইয়াৰে 20,000 পোষ্ট ITI তথা নেশনেল এপ্ৰেন্টিসশিপ সাৰ্টিফিকেটৰ যিসকল আছে তেওঁলোকৰ কাৰণে ৰিজাৰ্ভ কৰি থোৱা আছে বাকি 80,000 পোষ্ট মাথো 10 পাছৰ কাৰণে হৈ যাব 12 এপ্ৰিলৰ আগতে আপোনালোকে এপ্লাই কৰিব লাগিব এপ্লিকেশন ফি একে নিচিনাই যিখিনি বন্ধু বান্ধৱী 8 পাছ কৰিছে তেওঁলোকৰ কাৰণে 149টা পোষ্ট আছে পিয়নৰ তো ডাইৰেক্টৰেট অফ এলিমেন্টাৰী এডুকেশ্যনৰ ফালৰ পৰা আহিছিলে এই 149টা পোষ্ট ইয়াতে মোবাইলতে এপ্লাই কৰিব পাৰে আপোনালোকে কিদৰে এপ্লাই কৰিব লাগিব ইয়াতে কোনো ধৰণৰ এপ্লিকেশন ফি নালাগে মাথো 8 পাছ হলে আপুনি এপ্লাই কৰিব পাৰিব 30 মাৰ্চৰ আগতে এপ্লাই কৰিব লাগিব কিদৰে এপ্লাই কৰিব লাগিব জানিবলৈ ডেসক্ৰিপচন চেক কৰক ভিডিও আছে তাতে তাৰ পাছত প্ৰায় 5,000ৰ ওপৰত পোষ্ট আহিছে SSCৰ ফালৰ পৰা যিটোৰ পৰা আপুনি পোষ্টিং পাব পোষ্টেল ডিপাৰ্টমেন্টত ভাৰতীয় ডাকত ইয়াৰ পৰা পোষ্টিং পাব 5 এপ্ৰিল 2019ৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব এপ্লিকেশন ফি 100 টকা আৰু যদি আপুনি SC ST PWD বা মহিলা হয় তেনেহলে কোনো ধৰণৰ এপ্লিকেশন ফি দিব নালাগে তো ইয়াৰ কাৰণে মাথো হায়াৰ সেকেন্ডাৰী পাছ হলে আপুনি এপ্লাই কৰিব পাৰিব লোৱাৰ ডিভিজন ক্লাৰ্ক পোষ্টেল এসিস্ট্যান্ট ডাটা এন্ট্ৰি অপাৰেটৰ গ্ৰেড A পোষ্টেল এসিস্ট্যান্টৰ লগত আৰু এটা আছে পোষ্টেল ডিপাৰ্টমেন্টতে পোষ্ট পাছ সৰ্টিং এসিস্ট্যান্ট আৰু ইয়াতে আমাৰ অসমতেই প্ৰায় 2300ৰ ওপৰত পোষ্ট আছে বুলি বাতৰি কাকতত ইতিমধ্যে উল্লেখ কৰিছে আৰু এটি ভেকেন্সি আহিছিলে ফুড কৰ্পোৰেচন অফ ইণ্ডিয়াৰ ফালৰ পৰা য'ত 4,103টা পোষ্ট মুকলি হৈছিল ইয়াতে বিভিন্ন ধৰণৰ পদ আছে তাৰে এসিস্ট্যান্ট ডেপোত তেনেকুৱা ধৰণৰ বহুতো পোষ্ট আছে যিবোৰত মাথো গ্ৰেজুৱেচন হলে আপুনি এপ্লাই কৰিব পাৰে এজ লিমিট মেক্সিমাম 28 বছৰ লগতে এজ ৰিলেকশন থাকে 30 মাৰ্চ 2019 আগতে আপোনালোকে এপ্লাই কৰিব লাগিব 500 টকা এপ্লিকেশন ফি দৰমহাও ধুনিয়া জুনিয়ৰ এসিস্ট্যান্টৰ 78টা পদ আহিছিলে ডাইৰেক্টৰেট অফ এলিমেন্টাৰী এডুকেশ্যন এছামৰ ফালৰ পৰা পিয়ন পোষ্টৰ লগতে এই পোষ্টটো আহিছিলে ইয়াৰ কাৰণে গ্ৰেজুৱেচন কৰা হ'ব লাগিব আপুনি মোবাইলতে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে যিদৰে এপ্লাই কৰিব লাগিব সকলোবোৰ মই ভিডিও বনাই ইতিমধ্যে জনাইছো আপোনালোকে যদি চোৱা নাই এতিয়ালৈকে সেই ভিডিওটো আৰু এপ্লাই যদি কৰা নাই চাই লৈ এপ্লাই কৰিব পাৰিব তো আশা কৰোঁ আপোনালোকে কম সময়তে কিমানখিনি পোষ্ট বৰ্তমান খালী হৈ আছে কিমানখিনি পোষ্টৰ এপ্লাই চলি আছে গম পালে ভিডিওটো লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ